মাছাঙ্গিতা নলবাৰী জিলাৰ আমাৰ সাংবাদিক পংকজ কুমাৰ লহকৰ বাইক দুৰ্ঘটনাত আহত গৰুৱে সন্ধিয়াৰ ফলত বাইক সহ দুৰ্ঘটনাত পতিত আমাৰ সাংবাদিক লহকৰ নলবাৰী জিলাৰ পূৰ্ণদস্য পৰাং গাঁৱৰ বাসিন্দা তথা আমাৰ সাংবাদিক পংকজ কুমাৰ লহকৰ আজি দুপৰীয়া এক বাইক দুৰ্ঘটনাত আহত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে। জানিব পৰা মতে লহকৰে দেহাৰকুচি চকৰ বিষৰ পৰা নিজৰ পালচাৰ বাইকখনৰে মৰুৱা কমলপুৰ পথেৰে আহি থকা অৱস্থাত দেহাৰকুচি তালৰ টক চকত এটি গৰুৱে খুন্দিয়াই বাইকসহ লহকৰক বগৰাই দিয়ে। লগে লগে প্ৰত্যক্ষদৰ্শী কেইবাজনো লোকে লহকৰক পৰি থকা ঠাইৰ পৰা উঠাই ওচৰৰে ভনীয়েকৰ পদূলিলৈ নি প্ৰাথমিক চিকিৎসা কৰে। ইয়াৰ পিছত কুমাৰকুচি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ নি আহত ঠাইসমূহত বেণ্ডেজ কৰি ঘৰলৈ আনে। অৱশ্যে চিকিৎসকৰ সূত্ৰত লহকৰ বিপদমুক্ত বুলি জানিবলৈ পোৱা গৈছে।